গজি উঠিল আৰক্ষীৰ গুলি। পলাবলৈ যত্ন কৰিছিল, তেতিয়া দুই ৰাউণ্ডমান গুলিও ফায়াৰ কৰা হৈছে। দুটাকৈ ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। পিছেদি এফালে জংঘল মাৰি মেকলাই দি এফালে পিতৰ মাজেদি পলাব বিচাৰিছিল, বিচাৰোঁতে তাতে ধৰিলে আৰু। আৰক্ষীয়ে পূৰ্বৰে পৰা খবৰ লাভ কৰিছিল, আৰক্ষী এছ টি এফে অভিযান চলাইছিল, অনুসৰণ কৰিছিল শৰাইঘাট দলঙৰ পৰা। ঘটনা উত্তৰ গুৱাহাটীত। উত্তৰ গুৱাহাটীত দুই ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল আৰক্ষী। যিহেতু ড্ৰাগছ সৰবৰাহৰ ঘটনা পূৰ্বৰে পৰাই তাত সংঘটিত হৈ আছে, উত্তৰ গুৱাহাটীৰ বিভিন্ন সৰু সৰু দোকানবোৰতো এতিয়া ড্ৰাগছ পোৱা যায় বা সহজভাৱে উপলব্ধ বুলি সেই খবৰ আৰক্ষীৰ হাতত আছিল। সময়ে সময়ে আৰক্ষী অভিযানো চলাই আছিল, কিন্তু আৰক্ষীৰ চকু আছিলে বিশেষ গাড়ীখনৰ ওপৰত, আৰু যিখন গাড়ীত আছিল সোনু আলী আৰু অৰ্জুন বাস্পৰ, এই গাড়ীখনৰ ওপৰত চকু আছিল, কিন্তু আৰক্ষীয়ে গাড়ীখন ধৰিব পৰা নাছিল। আজি আৰক্ষীয়ে শৰাইঘাট দলঙৰ পৰা অনুসৰণ কৰিছিল এই বাহনখনক। শৰাইঘাটৰ পৰা আচলতে এইখন গাড়ী আহিছিলে মণিপুৰৰ পৰা। সেই গাড়ীখন ইণ্টাৰচেপ্ট কৰা হৈছিলে শৰাইঘাটৰ ওচৰত, শৰাইঘাট ব্ৰিজৰ ওচৰত, কিন্তু গাড়ীখন তাৰ পৰা পলাবলৈ আৰম্ভ কৰে। দুৰ্বৃত্তলৈ লক্ষ্য কৰি পুনৰ গৰজি উঠিল আৰক্ষীৰ বন্দুক। গাড়ীখন ধৰাৰ পিছত তাত আমি পলাবলৈ যত্ন কৰিছিলোঁ, তেতিয়া দুই ৰাউণ্ডমান গুলিও ফায়াৰ কৰা হৈছে। পলাবলৈ লোৱা দুৰ্বৃত্তলৈ কামৰূপ আৰক্ষীৰ গুলীচালনা, লক্ষ্যস্থান ভেদ কৰাত ব্যৰ্থ হ'ল কামৰূপ আৰক্ষী। ডি আই জি এছ টি এফ পাৰ্থ সাৰথি মহন্ত আৰু কামৰূপ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠকৰ নেতৃত্বত চলিছিল এই অভিযান। আৰু বৃহৎ পৰিমাণে ড্ৰাগছ জব্দ হৈছে, প্ৰায় 15 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে। এই বাহনখনত চেম্বাৰ বনাই চাবোনৰ বাকচৰ ভিতৰত ভৰাই আনিছিল এই হেৰইনখিনি। পুনৰ গৰজি উঠিল আৰক্ষীৰ গুলি। পলাবলৈ যত্ন কৰিছিল, তেতিয়া দুই ৰাউণ্ডমান গুলিও ফায়াৰ কৰা হৈছে। দুটাকৈ ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। পিছেদি এফালে জংঘল মাৰি মেকলাই দি এফালে পিতৰ মাজেদি পলাব বিচাৰিছিল, বিচাৰোঁতে তাতে ধৰিলে আৰু। আৰক্ষীয়ে পূৰ্বৰে পৰা খবৰ লাভ কৰিছিল, আৰক্ষী এছ টি এফে অভিযান চলাইছিল, অনুসৰণ কৰিছিল শৰাইঘাট দলঙৰ পৰা। ঘটনা উত্তৰ গুৱাহাটীত। উত্তৰ গুৱাহাটীত দুই ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল আৰক্ষী। যিহেতু ড্ৰাগছ সৰবৰাহৰ ঘটনা পূৰ্বৰে পৰাই তাত সংঘটিত হৈ আছে, উত্তৰ গুৱাহাটীৰ বিভিন্ন সৰু সৰু দোকানবোৰতো এতিয়া ড্ৰাগছ পোৱা যায় বা সহজভাৱে উপলব্ধ বুলি সেই খবৰ আৰক্ষীৰ হাতত আছিল। সময়ে সময়ে আৰক্ষী অভিযানো চলাই আছিল, কিন্তু আৰক্ষীৰ চকু আছিলে বিশেষ গাড়ীখনৰ ওপৰত, আৰু যিখন গাড়ীত আছিল সোনু আলী আৰু অৰ্জুন বাস্পৰ, এই গাড়ীখনৰ ওপৰত চকু আছিল, কিন্তু আৰক্ষীয়ে গাড়ীখন ধৰিব পৰা নাছিল। আজি আৰক্ষীয়ে শৰাইঘাট দলঙৰ পৰা অনুসৰণ কৰিছিল এই বাহনখনক। শৰাইঘাটৰ পৰা আচলতে এইখন গাড়ী আহিছিলে মণিপুৰৰ পৰা। সেই গাড়ীখন ইণ্টাৰচেপ্ট কৰা হৈছিলে শৰাইঘাটৰ ওচৰত, শৰাইঘাট ব্ৰিজৰ ওচৰত, কিন্তু গাড়ীখন তাৰ পৰা পলাবলৈ আৰম্ভ কৰে। দুৰ্বৃত্তলৈ লক্ষ্য কৰি পুনৰ গৰজি উঠিল আৰক্ষীৰ বন্দুক। গাড়ীখন ধৰাৰ পিছত তাত আমি পলাবলৈ যত্ন কৰিছিলোঁ, তেতিয়া দুই ৰাউণ্ডমান গুলিও ফায়াৰ কৰা হৈছে। পলাবলৈ লোৱা দুৰ্বৃত্তলৈ কামৰূপ আৰক্ষীৰ গুলীচালনা, লক্ষ্যস্থান ভেদ কৰাত ব্যৰ্থ হ'ল কামৰূপ আৰক্ষী। ডি আই জি এছ টি এফ পাৰ্থ সাৰথি মহন্ত আৰু কামৰূপ অতিৰিক্ত আৰক্ষী অধীক্ষক কল্যাণ পাঠকৰ নেতৃত্বত চলিছিল এই অভিযান। আৰু বৃহৎ পৰিমাণে ড্ৰাগছ জব্দ হৈছে, প্ৰায় 15 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে। এই বাহনখনত চেম্বাৰ বনাই চাবোনৰ বাকচৰ ভিতৰত ভৰাই আনিছিল এই হেৰইনখিনি।